সর্বমুখ দুখনকৈ পৰিষদীয় নিৰ্বাচন দুইখন পৰিষদে এতিয়া দখল কৰিবলৈ উঠি পৰি লাগিছে গিৰুৱা বাহিনী ইয়াৰ মাজতে তাৎপৰ্যপূৰ্ণভাৱে বিপিএফৰ মিত্ৰতা ভংগৰ প্ৰস্তাৱ ৰাজ্যিক বিজেপিৰ সভাপতি ৰঞ্জিত কুমাৰ দাস বাহ ফাটিল আউল লাগিল জোৰা লগোৱাও কঠিন প্ৰসংগ বিজেপি বিপিএফৰ মিত্ৰতা मित्रता भंगर प्रस्ताव लई दिल्ली जब रंजित दास जी बीपीएफ दल आछे हे बीपीएफ दलर लगत आगंतुक दिनत मित्रता नकरि पेला आमी अकलहरे निर्वाचन खेलिले भाल हबो नेकि बुली भाबि पेला म प्रस्ताव एटा आगबरा बीटीसी निर्वाचन जिमाने समुसापि आहिसे हिमाने टिक्त होइ परिसे बीपीएफ बीजेपीर मधुचंद्रिका हौ हिदिना लैके बीजेपीर बाबे बुकुर कुतुम होइ थका बीपीएफ एतिया सकुर कुता दातर हाल बीजेपीए सकुपारी देखिब नोवारा होल मित्र दल बीपीएफक सभाई समितिये गाली पराते क्षान्त नाथाकि एबार केन्द्रीय नेतृत्वक राज्यिक बीजेपीर सभापति रंजित दासे पत्रजोगे मित्रता भंगर प्रस्ताव दियार कथा घोषणा करि दिले मय जे साम्प्रतिक जे परिवेश बा परिस्थिति जे बिटिएडि अंचलर जे बैषम्य जे आसे उन्नयनर जे जोवार बब लागिसिले माननीय প্রধানমন্ত্রী মোদী ডাঙরিয়ে যান সহায় করলে মাননীয় মুখ্যমন্ত্রী সোণোৱাল সরকারখানে যান সহায় করলে সেইটার তুলনায় আমি দেখিছো সেই উন্নয়নের জোয়ার গোয়া নাই মানুষের মাজত যে আস্থা বিশ্বাসের ভাব আহিব লাগিছিল অহা নাই আর সেইখানে আমি অকলরে নির্বাচন খেলার মই একটা প্রস্তাব এটা আগবড়াম বিগ ব্রেকিং বিশ নভেম্বর দিল্লিত বিজেপির গুরুত্বপূর্ণ বৈঠক বৈঠকত থাকিব জে পি নড্ডা অমিত শাহ বৈজয়ন্ত পান্ডা এই বৈঠকৰ বাবে অসমৰ পৰা যাব ৰঞ্জিত দাসৰ লগতে মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল নেডাৰ আহ্বায়ক ডক্টৰ হিমন্ত বিশ্ব শৰ্মা সাংগঠনিক সম্পাদক ফণীন্দ্ৰনাথ শৰ্মা বৈঠকত স্থান পাব মিত্ৰতাৰ প্ৰসংগই এই বৈঠকৰ বাবে ২২ নৱেম্বৰলৈ পিছুৱালে বিশ্বজিৎ দৈমাৰী আৰু ইমানুৱেল মুছাহাৰীৰ যোগদান ২২ তাৰিখে ইমানুৱেল মুছাহাৰী যোগদান কৰিব লগতে যোগদান কৰিব সাংসদ ৰাজ্যসভাৰ সাংসদ বিশ্বজিৎ দৈমাৰী ডাঙৰীয়া আৰু বহুতে যোগদান কৰা এখানে আমাৰ লৈ সম্পৰ্ক ৰাখিছে কিন্তু আমি এখন স্ক্ৰিনিং কমিটি গঠন কৰি দিছোঁ গতিকে সেইকাৰণে বহুতে আহিব বিচাৰিছে যদিও আমি বহুতকে আহিব দিব খোজা নাই বা বহুতৰ ক্ষেত্ৰত অবজেকশ্যন আছে যাৰ কাৰণে আমি এখন স্ক্ৰিনিং কমিটি বনাই দিছোঁ ইফালে চল্লিশটা সমষ্টিৰ ২৬টাত নিজে প্ৰতিদ্বন্দ্বিতা কৰি এটা পৰিষদীয় সমষ্টি এজন প্ৰাৰ্থীক সমৰ্থন দিব বিচৰা বিজেপিয়ে মঙ্গলবাৰে ২৭জন প্ৰভাৰী নিযুক্তি দিছে বিটিচি নিৰ্বাচনৰ বাবে য'ত আছে মন্ত্ৰী বিধায়ক সাংসদ বিটিআৰ নিৰ্বাচনৰ বাবে প্ৰভাৰী নিযুক্তি লাভ কৰা নগাঁৱৰ বিধায়ক ৰূপক শৰ্মাৰ দাবী এইবাৰ বিটিআৰ বিজেপি যিমানখিনি আমি দেখা পাইছোঁ যে সকলোতকৈ বেছি আছে বিজেপি থাকিব বিজেপিয়ে এই চৰকাৰ গঠন কৰিব হয় এক পৰিৱৰ্তন বিচাৰিছে আৰু সেই পৰিৱৰ্তনটো কেৱল বিজেপিয়ে আনিব পাৰিব কাৰণ বিজেপিয়ে যিধৰণে চৰকাৰ গঠন কৰি পেলাই কাম কাজ কৰিছে সমগ্ৰ অসমতে আৰু তাৰ যিটো প্ৰভাৱ সেই প্ৰভাৱটো এইবাৰ বিটিআৰ পৰিব মুঠৰ ওপৰত এতিয়া তুংগত বিটিচিৰ নিৰ্বাচনী যুঁজ ইতিমধ্যে বিধানসভা নিৰ্বাচনত বিপিএফ বিজেপিৰ মিত্ৰদল নহয় বুলি ঘোষণা কৰিছে মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মায়ো নলবাৰীৰ পৰা ত্ৰিজিত কলিতাৰ সহযোগত কেমেৰা পাৰ্চন অঞ্জনৰ সৈতে ৰাজু বৰুৱাৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট জিমুৰা বাঢ়ে তাৰ দুপাততে চীন বয়স কম কিন্তু